Okay, good morning everyone. So today we are going to do some very interesting numericals. So I mean last class at Porisilo compound dielectrics, capacitors with compound dielectrics. Tar eta numerical mo kora nasilu hetu dekhom aru logote tar eta shortcut method dekham boli koisilu hetu dekhuaile. So idea. So question tenekwa dhora tomar eta capacitor ase. Okay. Plate separation is D. Plate area is A. So this region between the two plate, এই দুইটা প্লেটৰ মাজত যেটো ৰিজন আছে সমানে দুভাগ কৰিছো মানে ইয়াৰ পৰা ইয়ালৈকে প্লেট এৰিয়াটো এৰিয়া A/2 হৈ যাব প্লেট এৰিয়াটো A/2 হৈ যাব আচ্ছা তো এই ৰিজনটোত মই এটা ডাইলেক্ট্ৰিক ভৰাইছো যা ডাইলেক্ট্ৰিক কনস্ট্যান্ট K3 তো এই যে লোৱাৰ ৰিজনটো তাক আকৌ মই ফাৰ্দাৰ ডিভাইড কৰিছো সমানে ওকে এটা কাম কৰো ফাৰ্দাৰ ইয়াত লিখো দি বুলি Okay, further সমানে ডিভাইড কৰিছো এবাৰ যদি মই সমানে ডিভাইড কৰো তেতে কি হ'ব প্লেট সেপাৰেশন তো হাফ হৈ গল এইকিটা পাৰ্টৰ কাৰণে সো প্লেট সেপাৰেশন ইয়াত হৈ গল d/2 কাৰণ টোটাল টু d আৰু এইখিনি হৈ গল d/2 ওকে আৰু এই প্লেট এৰিয়াটো একেই a/2 হৈ যাব না a/2 কাৰণ তুমি এনেকেও ভাগ কৰিছা না ওপৰখিনি a/2 তলৰখিনি a/2 ঠিক আছে এতিয়া মোক কি লাগে ওকে মোক লাগে ফাইন্ড the capacitance of the capacitor okay so তোমালোকে যদি এই গুটে দুইটা প্লেটৰ মাজত যদি এটাই ডাইলেক্ট্ৰিক থাকিলে হেন উইথ ডাইলেক্ট্ৰিক কনস্ট্যান্ট k তেতে তোমালোকে লিখিলা k epsilon not a divided by d তোমালোকে জানাই প্যারালাল প্লেট ক্যাপাসিটর ক্যাপাসিটেন্স হয় epsilon not a divided by d এটা মই কৈছো কি এই তিনটা বেলেগ বেলেগ ডাইলেক্ট্ৰিকৰ ঠাইত ধৰ ইয়াত এটা ডাইলেক্ট্ৰিক ভৰালা ডাইলেক্ট্ৰিক কনস্ট্যান্ট k1 ইয়াত এটা বেলেগ ডাইলেক্ট্ৰিক ভৰালা ধৰ ডাইলেক্ট্ৰিক কনস্ট্যান্ট k2 ওকে সো মই কৈছো কি এই তিনটা ডাইলেক্ট্ৰিক এনেকে ভৰুৱাৰ ঠাইত এটাই ডাইলেক্ট্ৰিক যদি ভৰালা হেতেন তেতিয়া হলে তুমি ক্যাপাসিটেন্স লিখিলা হেতেন k epsilon not a divided by d ওকে সো এতিয়া কি হ'ব তিনটা বেলেগ বেলেগ ডাইলেক্ট্ৰিক আছে এতিয়া কেনেকে উলিয়াবা ওকে জাস্ট ওয়ান মিনিট এতিয়া কেনেকে উলিয়াবা সবা তো মই প্ৰথমতে যেটো কনভেনশনাল মেথড আছে তেনেকে সলভ কৰি দেখুম তাৰছত মই এটা শৰ্টকাট মেথড দিম ওকে সাবা তো মই কি কৰিম সাবা এতিয়া মই কৰিম প্ৰথমতে মই এইটোক এটা ক্যাপাসিটৰ বুলি ধৰিলো ধৰা এইটো C1 এইটো আন এটা ক্যাপাসিটৰ ইয়াক মই C2 নাম দিছো এইটো আন এটা ক্যাপাসিটৰ মই তাক C3 নাম দিছো তো ইয়াৰ ভ্যালু বিলাক লিখিছো এতিয়া C2 ৰ ভ্যালু কিমান C2 সৰি C1 ৰ পৰা আৰম্ভ কৰিছো C1 ওকে C1 সাবা দেই epsilon not a কিন্তু প্লেট এৰিয়াটো কি এ নহল নহয় এই C1 ক্যাপাসিটৰটো ইয়াৰ পৰা ইয়ালৈকে হে প্লেটটো আছে হয় নহয় অকল এইখিনি হে তো ইয়াৰ প্লেট এৰিয়া কি a/2 epsilon not a মানে a/2 ডিভাইডেড বাই d yes সেপাৰেশন কিন্তু ইয়াৰ কাৰণে d আছে সেপাৰেশন d আৰু ডাইলেক্ট্ৰিক কনস্ট্যান্ট কি আছে k3 সো মাল্টিপ্লাইড বাই k3 জানাই নহয় ডাইলেক্ট্ৰিক কনস্ট্যান্ট কি মাল্টিপ্লাই কৰি দিব লাগিব ভেকুয়াম থাকিলে হে আমি ডাইলেক্ট্ৰিক কনস্ট্যান্টটো নেলিখো ওকে সো ইয়াৰ ভ্যালুটো কি আহিলে epsilon not a লগত সমুখত থাকিলে k3 divided by 2 to তললে নামি আহিলে twice d ওকে এটা ঠিক তেনেকে epsilon 2 ৰ ভ্যালুটো সৰি c2 ৰ ভ্যালুটো কিমান c2 মানে এই ক্যাপাসিটৰটো এটো প্লেট ওকে এইখিনি ওকে হেতু লিখিবা তুমি k1 কান ডাইলেক্ট্ৰিক কনস্ট্যান্ট k1 আছে epsilon not a প্লেট এৰিয়া কিমান a/2 ওকে ডিভাইডেড বাই d ইয়াৰ ওপৰত d মানে সেপাৰেশনটো হাফ হৈ আছে d টো কিমান আছে d/2 ওকে এইটো 2 দুইটা ডিনোমিনেটৰত আছে ক্যান্সেল হৈ যাব থাকিলে কিমান k1 epsilon not a divided by d বুজি পালা এটা ঠিক তেনেকে c3 যদি উলিয়াবলে হয় তুমি লিখিবা এটো একে হ'ব ইয়াৰ নিচিনাই হ'ব খালি ইয়াত ডাইলেক্ট্ৰিক কনস্ট্যান্ট k2 সো আমি ডাইৰেক্টলি লিখিছো k2 epsilon not a divided by d ওকে একে c2 আৰু c3 কথাটো একে separation half hoise plate area half hoise a/2 hoise okay only thing is that yar dielectric constant ase k1 yar dielectric constant ase k2 so yar k1 ase yar k2 ase baki khini eki thik ase etia combination to swa a c2 aru c3 series ot ase c2 and c3 in series okay eta series ot ase series ot thakile ami directly likhim and ami directly likhim ha and C1 is in parallel with them মই এটা স্টেপ ৰিমুভ কৰিছো বুজি পাইছে নহয়
C2 আৰু C3 সিৰিজত আছে হিহতৰ ইকুইভ্যালেন্ট টু C1 ৰ লগত প্যাৰালেল আছে মানে ইহতৰ ইকুইভ্যালেন্ট টু এটো না এটো ইয়াৰ লগত প্যাৰালেলত আছে তো C2 আৰু C3 যদি সিৰিজত আছে ইকুইভ্যালেন্ট ডাইলেক্ট্ৰিক কনস্ট্যান্ট ফাইনালি উলিয়াইছ হা C2 আৰু C3 যদি সিৰিজত আছে সিৰিজত কেনেকৈ উলিয়াই 1/C1 + 1/C2 তো আকৌ ৰিভাৰ্স কৰিব লাগিব নহয় কি আহিব C1 * C3 / C1 + C3 জানাই নহয় ওকে like 1/C is equal to 1/C1 + 1/C2 so আহিব C1 + C2 / C1 * C2 আকৌ ৰিভাৰ্স কৰিব লাগিব না 1/, হে হৈ আছে so ইহত দুটাৰ ইকুইভ্যালেন্ট হল ইমান তো এইখিনি যে এইখিনি মানে ইহত দুটাৰ ইকুইভ্যালেন্ট এইখিনি ইয়াৰ লগত প্যাৰালেলত আছে তো প্যাৰালেলত যদি আছে +C1 প্যাৰালেলত থাকিলে আমি এড কৰলো সো +C1 ডাইৰেক্টলি লিখিছো মই এটা স্টেপ কমাই দিছো কাৰণ আমি আগতে কৰিছো so this is equal to এটা ভ্যালু কিটা পুট কৰা C1 ৰ ভ্যালু পুট কৰা C1 ৰ ভ্যালু হল K3 মই এটা লিখিছো হা K3 epsilon naught A divided by twice D into C3 ভ্যালু পুট কৰা K2 oh my god C2 আৰু C3 হে সিৰিজত C2 আৰু C3 হে মই ভুলকে লিখিলো সো আমি লিখিম C2 * C3 divided by C2 + C3 আৰু এইখিনি ইয়াৰ লগত প্যাৰালেলত আছে সো +C1 মই C1 টো ইয়াত দিছিলো ওকে C2 ভ্যালু পুট কৰা C2 ৰ ভ্যালু হল K1 epsilon naught A divided by D C3 ভ্যালু পুট কৰা একে K2 epsilon naught A divided by D divided by C2 ভ্যালু পুট কৰা আকৌ তো এটো আহিব K1 epsilon naught A divided by D plus C3 ভ্যালু পুট কৰা K2 epsilon naught A divided by D ঠিক আছে ওকে প্লাস C1 ভ্যালু পুট কৰা C1 ভ্যালুটো কি আছে K3 epsilon naught A divided by twice D ঠিক আছে so this is equal to এটা চাবা দেই so ইয়াত কি হ'ব epsilon naught A divided by D এটা লৱা এটা মাল্টিপ্লিকেশন হৈ আছে epsilon naught A divided by D এটা লৱা ইয়াৰ epsilon naught A divided by D টো কমন লৱা ক্যান্সেল হৈ গল so epsilon naught A divided by D আৰু epsilon naught A divided by D ক্যান্সেল হৈ গল ইয়াত এই ডিনোমিনেটৰত আৰু epsilon naught A divided by D নাই তো কি থাকিলে ইয়াত থাকিলে সিম্পলি K1 + K2 থাকি গল K1 + K2 থাকি গল নিউমাৰেটৰত কি হল সোয়া এটা epsilon naught A divided by D থাকি গল epsilon naught A divided by D এটা থাকি গল আৰু কি থাকিলে K1 * K2 K1 * K2 K1 * K2 এটা epsilon naught A divided by D ক্যান্সেল কৰি দিলে ডিনোমিনেটৰৰ লগত প্লাস এফালে কি থাকিলে K3 epsilon naught A divided by twice D এতিয়া এটা কাম কৰা epsilon naught A divided by D টো কমন লৈ লোৱা তো ভিতৰত কি থাকিলে K1 * K2 divided by K1 + K2 plus K3 divided by 2 কাৰণ epsilon naught A divided by D কমন লৈ ললা তোমাকে so finally কি পালা সোয়া ইকুইভ্যালেন্ট ক্যাপাসিটেন্স C = epsilon naught A divided by D K1 আৰু এইখিনি থাকিলে হয় না তো মই যে কৈছিলো তোমালোকৰ যদি এই তিনটা ডাইলেক্ট্ৰিকৰ ঠাই এটাই ডাইলেক্ট্ৰিক দিলে হেতেন উইথ ডাইলেক্ট্ৰিক কনস্ট্যান্ট K তেতিয়া হলে ক্যাপাসিটেন্স কিমান হলতেন K epsilon naught A divided by D তাৰ মানে এইখিনি যে আছে এই যে এই টার্মটো ইকুইভ্যালেন্ট ডাইলেক্ট্রিক কনস্ট্যান্ট সো মই লিখিম ইকুইভ্যালেন্ট ডাইলেক্ট্রিক কনস্ট্যান্ট K = এইখিনি K1 * K2 divided by K1 + K2 plus K3/2 সো এইখিনি হল ইকুইভ্যালেন্ট ডাইলেক্ট্রিক কনস্ট্যান্ট তোমাক যদি ক্যাপাসিটেন্স খুদে এইটো হ'ব আনসার আর তোমাক যদি ইকুইভ্যালেন্ট ডাইলেক্ট্রিক কনস্ট্যান্ট উলিয়াবলৈ হ এইটো হ'ব আনসার ওকে সো ইয়াত মন কৰিবা কেটামান স্টেপ মই স্কিপ কৰিছো এইটো বুজি পাইছেন নাই চাবা ওকে তো মই ডাইৰেক্টলি লিখিছো এই দুটা সিৰিজত আছে সো ইয়াৰ ইকুইভ্যালেন্ট ইমান এই দুটাৰ লগত ই প্যাৰালেলত আছে সো +C হৈ যাব C1 হৈ যাব ওকে তো ভ্যালু কিটা পুট কৰিলো আহি গল ওকে তো মই এতিয়া এই প্ৰবলেমটোৱে এইটোৱে আনসাৰ ওলাব লাগে চোৱাচোন এইটোৱে আনসাৰ ওলাব লাগে মই আনসাৰটো লিখি থৈ দিম K ইকুইভ্যালেন্ট ওলাব লাগে ওকে ফাইন এইটোকে লিখিম মই C = ওলাব লাগে epsilon naught A divided by D আৰু ইয়াত লব লাগে K1 * K2 divided by K1 plus K2 আৰু plus K3/2 এই আনসাৰটো ওলাব লাগে মই এটা শর্টকাট মেথড দেখুৱাম এতিয়া চাই লবা ওকে স্ক্ৰিনশ্বট ললে লৈ লব পাৰিবা মই এটা শর্টকাট মেথড দেখুৱাম চাব শর্টকাট মেথডটো দেখুৱাৰ আগত মই এটা কথা তোমালোকক শিকাই লব লাগিব ওকে চাই লবা হা শর্টকাট মেথডটো দেখুৱাৰ আগত
টেকনিকটো চোৱা শৰ্টকাট এই ধৰণৰ নিউমেৰিকেলবিলাক কৰা শৰ্টকাটটো চাবা হা শৰ্টকাট মেথডটো জানিব হ'লে প্ৰথম টেকনিকটো জানিব লাগিব টেকনিকটো এনেকৈ চোৱা ধৰা তোমাৰ এটা কেপাচিটৰ আছে প্লেট এৰিয়া এ সেপাৰেশন ডি ঠিক আছে প্লেট এৰিয়া এ সেপাৰেশন ডি ঠিক আছে ভেকুৱাম আছে বুলি ধৰি লোৱা মই ডাইলেক্ট্ৰিক লোৱা নাই ভেকুৱাম আছে ওকে তো ইয়াৰ কেপাচিটেন্সটো কিমান হ'ব কেপাচিটেন্সটো মই c বুলি ধৰিছো c c ৰ ভ্যালু কিমান হ'ব এপসাইলন নট a ডিভাইডেড বাই d প্লেট এৰিয়া a সেপাৰেশন d এটো তোমালোকে জানা এতিয়া মই ইয়াক কি কৰিম চাবাচোন চাবা দেই কি কৰিম মই যদি প্লেট এৰিয়া কি আছে সেপাৰেশন আছে d প্লেট এৰিয়া আছে a মই যদি এই কেপাচিটৰটো এই ৰিজনটো এই দুইটা প্লেটৰ মাজৰ ৰিজনটো সমানে পাৰপেন্ডিকুলাৰলি ডিভাইড কৰো লংগিটিউডিনেলি ডিভাইড কৰো এনেকে সমানে ডিভাইড কৰিছে এইটো পাৰ্ট সমান তাৰ মানে কি ইয়াৰ পৰা ইয়ালে সেপাৰেশন কিমান হৈ গল d/2 আৰু এইখিনিও d/2 ঠিক আছে এতিয়া যদি মই খুদু যে প্ৰতিটো পাৰ্টে এটো এটা কেপাচিটৰ নিচিনা বিহেভ কৰিছে তো প্ৰতিটো পাৰ্টৰ কেপাচিটেন্স কিমান হ'ব এতিয়া মই যদি ইয়াৰ কেপাচিটেন্স খুদু ওকে ইয়াৰ কেপাচিটেন্স হা তেতিয়া তোমালোকে কি কবা ইয়াৰ কেপাচিটেন্স চাবা দেই মই কেনেকৈ উলিয়াম ইয়াৰ কেপাচিটেন্স তো ইয়াৰ কেপাচিটেন্স হ'ব মই c1 নাম দিছো ধৰা ওকে এটো c1 নাম দিছো ধৰা c1 = তোমালোকে লিখিবা এপসাইলন নট a yes প্লেট এৰিয়া a ডিভাইডেড বাই d d মানে কি হৈ গল d/2 হৈ গল d/2 2 ওপৰলৈ গুচি গল সো 2 এপসাইলন নট a ডিভাইডেড বাই d সো দিস ইজ ইকুয়াল টু a এপসাইলন নট a ডিভাইডেড বাই d টো কি আছিল c কেপাচিটেন্স অফ দা মেইন কেপাচিটৰ সো এটো কি হৈ গল টুৱাইস অফ c তাৰ মানে কি বুজিলো চাবা দেই এই টেকনিকটো তুমি মনত ৰাখিব লাগিব বাৰে বাৰে এক্সামত যদি টেকনিকটো উলিয়াই লবলৈ যোৱা তো ইটো মেথডে ভাল শৰ্টকাট নহবই নহলে সো তাৰ মানে কি বুজিলো চাবা দেই তোমাৰ যদি এটা কেপাচিটৰ থাকে আৰু কেপাচিটৰ যদি কেপাচিটেন্স c থাকে তুমি যদি কেপাচিটৰটো সমানে এনেকে দুভাগ কৰি দিয়া পাৰপেন্ডিকুলাৰলি এই ৰিজনটোক যদি সমানে দুভাগ কৰি দিয়া প্ৰতিটো পাৰ্টৰ কেপাচিটেন্স হ'ব টুৱাইস c ডাবল হৈ যায় ওকে ইয়াৰ হ'ব টুৱাইস c ইয়াৰ হ'ব টুৱাইস c তুমি চেক কৰি চাব পাৰা মোৰ হৈছে নে নাই ওকে এই পাৰ্টটো আৰু এই পাৰ্টটো কিহত আছে সিরিজত আছে তো সিরিজত থাকিলে ইকুইভ্যালেন্ট ক্যাপাসিটেন্স কেনেকৈ উলিয়া টুৱাইস c * টুৱাইস c ডিভাইডেড বাই টুৱাইস c প্লাস টুৱাইস c ওকে লাইক 1/c 1 + 1/c তো মই শর্টকাটটো লিখিছো সো দিস ইজ ইকুয়াল টু কিমান হ'ব সো টুৱাইস c * টুৱাইস c মানে এটো কি হৈ গল 4c² আৰু এটো কিমান হৈ গল 4c সো 4 4 কাটি দিয়া এটা c কাটি দিলা c ওলালে তো ইকুইভ্যালেন্ট ক্যাপাসিটেন্স কিমান c হৈছে না হৈছে ওকে সো এতিয়া নাপাহৰিবা শর্টকাটটো নাপাহৰিবা তুমি যদি এটা ক্যাপাচিটৰ ৰিজনটো পাৰপেন্ডিকুলাৰলি ডিভাইড কৰি দিয়া প্ৰতিটো পাৰ্টৰ ক্যাপাচিটেন্স হৈ যায় টুৱাইস c এতিয়া ইটো সোৱা জৰুৰী নহয় যে মই এনেকৈ ডিভাইড কৰিম মইতো বেলেগ ধৰণেও ডিভাইড কৰিব পাৰো তো ইয়াৰ ক্যাপাচিটেন্স c ইয়াৰ সেপাৰেশন d প্লেট এৰিয়া a এবাৰ মই কেনেকৈ ডিভাইড কৰিম সোৱা এনেকৈ যদি ডিভাইড কৰো এনেকে নকৰো এনেকে সমানে কৰিম ওপৰ পাৰ্ট আৰু তলৰ পাৰ্ট সমান ওকে এতিয়া মই যদি খুদু প্ৰতিটো পাৰ্টৰ কেপাচিটেন্স কিমান দুইটা পাৰ্টৰ কেপাচিটেন্স একেই হ'ব সমান না ওকে মই যিকোনো এটা পাৰ্ট উলিয়াইছো ধৰা এইটো পাৰ্ট উলিয়াইছো মই কম কেপাচিটেন্স ধৰা c1 বুলি লৈছো c1 = এপসাইলন নট a কিন্তু a টো এবাৰ কি হৈ গল এই যে পাৰ্টটো লোৱাৰ পাৰ্টটো তাৰ প্লেট এৰিয়া কি হৈ যাব a/2 হৈ গল না ইয়াৰ প্লেট এৰিয়া কিন্তু a/2 হৈ গল তেনেকৈ আপাৰ পাৰ্টটো প্লেট এৰিয়া a/2 হৈ গল ওকে তো এপসাইলন নট a মানে a/2 ডিভাইডেড বাই সেপারেশনটো কিন্তু দিয়ে হৈ আছে তাকটো আমি ভাগ কৰা নাই ন সেপারেশনটো দিয়ে হৈ আছে তো এটো কিমান হ'ব এপসাইলন নট a ডিভাইডেড বাই 2 টো তললৈ নামি আহিলে টুৱাইস d ওকে সো এপসাইলন নট a ডিভাইড বাই d টো কি হয় এটো অৰিজিনাল ক্যাপাসিটেন্স এপসাইলন নট a ডিভাইড বাই d টো কি হয় এপসাইলন নট a ডিভাইডেড বাই d টো তো অৰিজিনাল ক্যাপাসিটেন্স অফ দা ক্যাপাচিটৰ তো সেইখিনিক আমি c বুলি লিখিলো তলত 2 টো আছে ফাইন কি বুজি পালো তুমি যদি ক্যাপাচিটৰ দুইটা প্লেটৰ ৰিজনটো এনেকে হৰাইজন্টালি দুভাগ কৰা তে প্ৰতিটো পাৰ্টৰ ক্যাপাচিটেন্স হৈ যায় c/2 এতিয়া চাই লোৱা তো এইবোৰ কৰি চাবলৈ সময় নহব এইবোৰ যদি কৰি চাবলৈ যোৱা তেনেহলে তোমাৰ শৰ্টকাটটো মিনিংলেছ হৈ যাব তো চোৱা এনেকে দুভাগ কৰিবা ক্যাপাচিটেন্স ইচ পাৰ্টৰ ডাবল হৈ যাব টুৱাইস c এনেকে দুভাগ কৰিবা ক্যাপাচিটেন্স ইচ পাৰ্টৰ হাফ হৈ যায় c/2 ওকে horizontally c/2 longitudinally twice c মানে এনেকেও মনত ৰাখিব পাৰা সিরিজত থাকিলে ডাবল কাৰণ এটা সিরিজত আছে না প্যারালালত থাকিলে হাফ यस হবই
প্যারালালত থাকিলে কি হয় ইকুইভ্যালেন্ট ক্যাপাসিট্যান্স দুইটাকে এড কৰিবা না C1 + C2 সো C/2 + C/2 C ইছো C বুজি পালা ওকে ফাইন এতিয়া শর্টকাটটো দি হে একে নিউমেৰিকেলটো কেনেকৈ কৰিম চোৱাচোন হে একে নিউমেৰিকেলটো আমি কেনেকৈ কৰিম হা নিউমেৰিকেলটো আসলে এটো ইয়াত আসলে ডাইলেক্ট্রিক কনস্ট্যান্ট K3 ইয়াত আসলে ডাইলেক্ট্রিক কনস্ট্যান্ট K1 ইয়াত আসলে K2 প্লেট এরিয়া আসলে A প্লেট সেপারেশন আসলে D সো এইখিনি হ'ব D/2 এইখিনি হ'ব D/2 আৰু এইখিনি আসলে D মেইন সেপারেশনটো আসলে D ওকে এতিয়া সো আমি কেনেকৈ কৰিম হা কিমান ইজি হৈ যাব চাবা দেই কিমান ইজি হৈ যাব চাবা সোৱা ডায়াগ্ৰামটো বনাই লবা প্ৰথমতে এনেকৈ বনাবা চাবা দেই ডায়াগ্ৰামটো কেনেকৈ বনাবা সলিউশন ডায়াগ্ৰামটো বনাম হা মই একদম ইজি হৈ যাব চাবা এটো হল মেইন ক্যাপাসিট্যান্স ওকে ইয়াৰ ক্যাপাসিট্যান্সটো মই C বুলি ধৰিলো ক্যাপাসিট্যান্সটো C বুলি ধৰিলো কোৱা C = কিমান C = epsilon naught A divided by D yes D is the separation A is the plate area so C is equal to epsilon naught A divided by D dielectric নাই বুলি ধৰিছো dielectric বাট পিছত ইনসার্ট কৰিম পিছত ভৰাম ওকে চাবা ঠিক আছে এটো হল capacitance of the capacitor without dielectric with main plate area A plate separation D এতিয়া মই ইয়াৰ মতে কোৱেশ্চনটো মতে ডিভাইড কৰিম প্ৰথমতে এনেকে ডিভাইড কৰি লওঁচোন ওকে ডিভাইড কৰি দিলো কেনেকে ডিভাইড কৰিলো হৰাইজন্টালি ডিভাইড কৰিলো হৰাইজন্টালি ডিভাইড কৰিলে কি হৈ যায় হাফ হৈ যায় ইচ পার্ট হাফ এইখিনি কি হৈ যাব C/2 ওকে মেইন ক্যাপাসিট্যান্স টু C মন কৰিবা আৰু এইখিনি কি হৈ যাব C/2 বাস C/2 হৈ গল একো নকৰিবা ডাইলেক্ট্রিক ইনসার্ট নকৰিবা এতিয়াও C/2 উপৰখিনি C/2 তলৰখিনি এতিয়া তলৰ ক্যাপাসিট্যান্স টু C/2 মন কৰিবা এটা তলৰখিনি ফাৰ্দাৰ ডিভাইড কৰিব লাগে ইকুৱেলি কেনেকে এনেকে ওকে সো ইয়াৰ ক্যাপাসিট্যান্স কিমান C/2 মনত ৰাখিবা C/2 এনেকে সমানে ডিভাইড কৰি দিয়া সমানে যদি ডিভাইড কৰি দিয়া তেনে হলে এই পাৰ্টৰ ক্যাপাসিট্যান্স কিমান হৈ যাব যদি ভাৰ্টিক্যালি ডিভাইড কৰা কি হয় ডাবল হয় তো এই ক্যাপাসিটৰটো ক্যাপাসিট্যান্স আছিল C/2 মই ডিভাইড কৰি দিলো ভাৰ্টিক্যালি ইচ পার্ট কি হ'ব ডাবল হৈ যাব ডাবল মানে C/2 ডাবল কি হয় টুৱাইস অফ C/2 মানে এটো কি হ'ব C এটো কি হ'ব C বুজি পালা এখিনি হ'ব C এখিনি হ'ব C এটা C/2 টো উঠাই দিয়া হেতু আছিল ক্যাপাসিটেন্স অফ দিস ক্যাপাসিটর এতিয়া মই ইচ পার্ট হেলৈছো সো C এতিয়া ডাইলেক্ট্রিক কিটা ভৰাই দিয়া এটা ডাইলেক্ট্রিক যদি ভৰাই দিয়া ক্যাপাসিটেন্স বিলাক কি হৈ যায় K টাইমস হৈ যায় সো ইয়াত ডাইলেক্ট্রিক কি আছে K3 সো এটো হ'ব K3 টাইমস অফ C/2 ইয়াত ডাইলেক্ট্রিক আছে K1 সো এটো হ'ব K1 টাইমস অফ C ইয়াত ডাইলেক্ট্রিক আছে K2 সো এটো হ'ব K2 টাইমস অফ C বুজি পালা সো সিম্পল ওকে এতিয়া কি কৰা এটো আৰু এটো কিহত আছে সিরিজত আছে ইয়াৰ ইকুইভ্যালেন্ট টু ইয়াৰ লগত প্যাৰালেলত আছে তো ইকুইভ্যালেন্ট ক্যাপাসিটেন্স ইজ ইকুয়াল টু এটো সিরিজত আছে লিখা K1 into C into K2 into C divided by K1C plus K2C C1 into C2 divided by C1 plus C2 series লিখিলা তো এই ইকুইভ্যালেন্টৰ লগত ই কি আছে প্যাৰালেল হৈ আছে সো কি হ'ব প্লাস দিস K3 into C/2 plus this কৰিছো আগতে ওকে এতিয়া এটা কাম কৰা ইয়াৰ পৰা C কমন লৈ লোৱা ইয়াতো আছে C কমন লৈ লোৱা এটা C ক্যান্সেল হৈ গল বাদ দিয়া এটা C ক্যান্সেল হৈ গল এতিয়া ইয়াতো নিউমাৰেটৰত কেটা C থাকিলে এটাই C থাকিলে ইয়াতো এটা C আছে না C টো কমন লৈ লোৱা এতিয়া ভিতৰত কি থাকিলে ইয়াত থাকিলে K1 ইয়াত থাকিলে K2 ডিভাইডেড বাই ইয়াত থাকিলে K1 plus K2 ওলাইছে নে ওলাইছে প্লাস ইয়াত থাকিলে কি K3 divided by 2 ওলাইছে নে ওলাইছে C মানে কিমান epsilon naught A divided by D হৈ গল এই C মানে কি epsilon naught A divided by D হৈ গল বাস তো এনেকে তুমি মিনিমাইজ কৰিব পাৰা ক্যালকুলেশন সোৱাচোন আমি গুটেইবোৰ লিখাই নাই আমি জাস্ট এটা ডায়াগ্রাম বনালো দুটা স্টেপ লিখিলো শেষ নিউমেৰিকেল ওকে সো আগৰ নিউমেৰিকেলটো মই কিছুমান স্টেপ স্কিপ কৰি ছুটি কৰিছিলো এতিয়া সোৱা তুমি কিমান সোনকালে ওলাই গল সো দিস ইজ এ শর্টকাট মেথড ইউ ক্যান এপ্লাই কিন্তু এটা এপ্লাই কৰিব আগত এই কিটা বস্তু ক্লিয়ার হৈ লাগিব মানে এনেকে ভাগ কৰিলে ডাবল হৈ যায় এনেকে ভাগ কৰিলে হাফ হৈ যায় এইখিনি জানি লব লাগিব ওকে সো দিস ইজ ওয়ান থিং হুইচ আই কনসিডার very important ওকে তো ইয়াৰ পৰা নিউমেৰিকেল দিব পাৰে ফাইন এতিয়া মই কেটামান বেলেগ ধৰণৰ নিউমেৰিকেল দেখুৱাম তোমালোকক ওকে এক্সামত আহি থাকে চাবা
1 2 3 4 1 and 3 connected. It is like pura dekhi ase ne? Yeah. It plate number 1, it plate number 2, it plate number 3, it plate number 4. Sarikhon plate as a parallel plates. 1 and 3 connected together, a 1 or 3 connect with his enemy. Okay? And it point 2 to lagi as a plate 2 to lagi as a point A logot, plate 4 to lagi as a point B logot. Okay? It is what? Poti to plate or so plate area A, put it to plate and separation between consecutive plate D. Consecutive plate mane 1 or 2 was a D, 2 or 3 was a D, 3 or 4 was a D, tenekwa. Okay, so plate area A and plate separation between consecutive plate is D. Okay, find CEQ মানে কি ইকুইভ্যালেন্ট ক্যাপাসিটেন্স লাগে মোক এই অ্যারেঞ্জমেন্টৰ ইকুইভ্যালেন্ট ক্যাপাসিটেন্স লাগে তোমালোকে কি কৰিবা চোৱা এটা ইকুইভ্যালেন্ট ডায়াগ্ৰাম বনাব লাগিব ইয়াৰ পৰা চাই কেনেকৈ বনাইছো চাবা দেই চোৱা প্ৰথম মই পইণ্ট A ৰ পৰা ড্ৰ কৰিম ধৰি লোৱা এই পইণ্ট A টো ক'ত লাগিছে প্লেট B প্লেট 2 লগত সো প্লেট 2 টো আকি লোৱাচোন এটো হল প্লেট 2 চাবা দেই টেকনিকটো চাবা এটো হল প্লেট 2 মই 2 পৰা কি ষ্টাৰ্ট কৰিছো কাৰণ যেতিয়া ক্যাপাসিটেন্স উলিয়াও আমি ইকুইভ্যালেন্ট ক্যাপাসিটেন্স এক্ৰছ 2 পইণ্টস না So point ke to D dise A or B. So point A to car logot lagi ase 2 logot. Hekane 2 khon draw korisu moi. Eta 2 khonok A to share korise mane 1 e 2 logot mili eta capacitor banai thoka nai jano. So ami jeta capacitor aku dukhon plate ne aku jano eneke. Okay. So plate 2 to moi akilo kintu 2 e 1 or logot share kori eta capacitor banaise na banai dia. Ekhon 1. Ekhon 1. So 2 e 1 or logot eta capacitor banaise. Thik ase. Eta 2 e to 3 logot banaise eta capacitor. 2 এ 3 লগতো বনাইছে তো মই কি কৰিম 2 খন মই আকো এবাৰ ৰাখিম এই 2 খন মই আকো এবাৰ ৰাখিম কেলে ৰাখিলো কাৰণ 2 এ 3 লগতো শেয়াৰ কৰিছে 2 এ 3 লগতো এটা ক্যাপাসিটৰ বনাইছে কিন্তু এই যে 2 2 বুলি দুখন প্লেট বনাইছো দে আৰ একচুয়ালি দা সেম প্লেট টু কানেক্ট কৰি দিয়া তো তুমি কি ক'ব বিচাৰিছা এই দুখন আসলতে একেই প্লেট ওকে ফাইন এতিয়া 2 টু কত লাগি আছে 8 লাগি আছে লগাই দিয়া এটো হল A পইণ্ট A ঠিক আছে এতিয়া 1 and 3 হিয়ত দুটা কি হৈ আছে কানেক্ট হৈ আছে ওয়্যাৰলি কানেক্ট হৈছে সো 1 and 3 কানেক্ট কৰি দিয়া 1 and 3 কানেক্ট কৰি দিয়া ফাইন এতিয়া এই প্লেট 3 খন প্লেট 4 ৰ লগতো শেয়াৰ হৈ আছে সো প্লেট 3 খন আকো এবাৰ আকা সো প্লেট 3 খন আকো এবাৰ আকি দিয়া তো মই ইয়াৰ পৰা কি আকিলো কাৰণ তেতিয়া হে 3 এ কানেক্ট হৈ থাকিব কাৰণ দে আৰ একচুয়ালি দা সেম প্লেট এই দুখন একে প্লেট তো কানেক্ট হৈ গল 3 এ 4 ৰ লগতো শেয়াৰ কৰিছে সো 4 খন আকো এবাৰ আকি দিয়া তো 4 to core লগত লাগি আছে B লগত লাগি আছে ও মাই গড এটা তো ইজি হৈ গল দুটা ক্যাপাসিটৰ কিহত আছে প্যাৰালেলত আছে ইহতৰ ইকুইভ্যালেন্ট ইয়াৰ লগত সিৰিজত আছে আৰু প্ৰতিটোৰ ক্যাপাসিটেন্স কিমান হ'ব প্লেট এৰিয়া দিয়া আছে সেপাৰেশন দিয়া আছে সো এপসাইলন লট A ডিভাইড বাই D ওকে সো ইজ আ ক্যাপাসিটেন্স of each capacitor epsilon naught A divided by D প্ৰতিটো ক্যাপাসিটৰ ক্যাপাসিটেন্স হ'ব epsilon naught A divided by D কমপ্লিট এৰিয়া দিয়া আছে প্লেট সেপাৰেশন দিয়া আছে ওকে সো এতিয়া মই ডাইৰেক্টলি কৰিব পাৰো সো ইকুইভ্যালেন্ট ক্যাপাসিটেন্স ইজ ইকুয়াল টু সবাই এই দুটা কি আছে প্যাৰালেলত আছে সো প্যাৰালেলত যদি আছে মই কি বুলি লিখিম ধৰা প্ৰতিটোকে মই C বুলি ধৰি লৈছো ইজ ইকুয়াল টু C যদি প্ৰতিটোৰ ক্যাপাসিটেন্স একই নাম এটা দি লৈছো C ওকে সো C এ কি আছে প্যাৰালেলত আছে প্যাৰালেলত থাকিলে সদায় হাফ হৈ যায় দেই সোৱা নহয় যদি সোৱা C into প্যাৰালেলত আছে প্যাৰালেলত থাকিলে ফৰ্মুলা জানা নহয় C into C ডিভাইড সৰি প্যাৰালেলত থাকিলে কি হৈ যাব C plus C ওকে সো C plus C এটা প্যাৰালেলত আছে C plus C
এটা এই ইকুইভ্যালেন্টটো ইয়াৰ লগত কি হৈ আছে সিরিজত আছে সিরিজত যদি আছে এটো ইকুইভ্যালেন্ট হা c into c লাইক এটো c1 বুলি ধৰি লোৱা c1 into c2 divided by c1 plus c2 মই ডাইৰেক্টলি লিখিছো বুজি পাইছা নহয় ইয়াৰ আৰু ইয়াৰ ইকুইভ্যালেন্টটো কি হ'ব টুৱাইস c না টুৱাইস c এটো টুৱাইস c তো টুৱাইস c আৰু c কি হৰ আছে সিরিজত আছে সো টুৱাইস c into c divided by টুৱাইস c plus c ওকে ওকে সো এটা ফাইনালি কি আহিলা চোৱাচোন এটো কি হৈ যাব টুৱাইস c স্কয়াৰ আৰু তলত কি হৈ যাব 3c সো এটা c কাটি দিয়া 2/3 c থাকি গল সো 2/3 c is equal to কিমান epsilon of a divided by d বাস ওকে সো তেনেকে আমি উলিয়াম চাইবা বহুত ইন্টারেস্টিং আৰু এটা কৰি দেখো এইটো সোয়া এবাৰ মই লিখি নি দিও প্লেট এৰিয়া a সেপারেশন d বুলি জানিলাই নহয় এটো 1 এটো 2 এটো 3 এটো 4 এবাৰ 1 and 4 ক কানেক্ট কৰি দিলো পয়েন্ট 2 আছে পয়েন্ট a লগত আৰু প্লেট 3 খন আছে প্লেট পয়েন্ট b লগত ওকে এতিয়া মোৰ ইয়াক ইকুইভ্যালেন্ট ক্যাপাসিটেন্স লাগে c ইকুইভ্যালেন্ট ইজ ইকুয়াল টু 1 এটো লাগে ঠিক আছে তো মই কি কৰিম প্ৰথমতে সোয়া প্লেট 2 to a 1 a লগত আছে প্লেট 2 to ড্ৰ কৰিলো 2 2 1 ৰ লগত শেয়াৰ হৈ আছে 1 খন ড্ৰ কৰি দিয়া 1 এডজাস্ট ফলো কৰি যা 2 খন 3 লগত শেয়াৰ হৈ আছে 2 খন আকো বাৰকা 2 খন পিছত চাম হা 2 খন আকো বাৰকিলো 3 লগত শেয়াৰ হৈ আছে এখন 2 3 লগত শেয়াৰ আছে 3 2 আসলতে দে আৰ দা সেম প্লেট এই 2 খন একেখনই প্লেট 2s 3 লগত শেয়াৰ হৈ আছে ঠিক আছে এই 2 to point a লগত লাগি আছে ওকে 2 to point a লগত লাগি আছে ঠিক আছে এটো ইকুইভ্যালেন্ট ডায়াগ্রাম বনাই আছো হা মই ওকে ফাইন এতিয়া সোয়া 3 খন 4 ৰ লগত শেয়াৰ হৈ আছে সো 3 খন আকো বাৰকি দিয়া কি হৈ আছে 4 ৰ লগত শেয়াৰ হৈ আছে এই 4 খন আৰু 1 খন কানেক্ট হৈ আছে 4 আৰু 1 কানেক্ট হৈ আছে 4 আৰু 1 কানেক্ট হৈ আছে আৰু এই প্লেট 3 to point b লগত কানেক্ট হৈ আছে ওকে point b লগত কানেক্ট হৈ আছে বাস হৈ গল এবাৰ সোৱাচোন এইটো আৰু এইটো সিরিজত আছে এটো তুমি ওপৰত কি দিয়া মন গলে ওকে সো এনেকেও কিব পাৰা এইটো ওপৰত দি দিলা ওয়াইডাল ইয়াৰ পৰা দি দিয়া কথা একেটাই ওকে সো সোৱা এইটো আৰু এইটো সিরিজত আছে ইয়াৰ ইকুইভ্যালেন্ট টু ইয়াৰ লগত প্যাৰালেলত আছে এক্ৰস d2 পইণ্ট সো এই প্যাৰালেলত আছে সো এইটো c বুলি লোৱা এইটো c গুটে কিটাটো সমান কেপাসিটৰ সেম প্লেট এৰিয়া সেম সেপাৰেশন তো এইটো আৰু এইটো কি হত আছে সিরিজত আছে তো মই ইকুইভ্যালেন্ট ক্যাপাসিটেন্স কেনেকৈ লিখিম সিরিজত থাকিলে আমি কি লিখো c into c divided by c plus c c into c divided by c plus c okay তো এটো কি আছে প্যারালাল আছে সো প্লাস c কই দিয়া okay সো এটো কিমান হৈ যাব তেন্তে এটো হল c square divided by twice c plus c okay সো c c কাটি দিয়া তো এটো হল c divided by 2 plus c তো কি আহিলে half plus 1 সো 3/2 আহিল না 3/2c 3/2 c এর ভ্যালু পুট কৰি দিয়া epsilon of a divided by d so easy 3/2 epsilon of a divided by d so এই ধৰণৰ নিউমেৰিকেল তোমালোকক দিব পাৰে মেইন এইখিনিটো ক্যালকুলেশনটো একেবাৰে ইজি হেতুটো তোমালোকে জানাই মেইন হল কি ইয়াৰ পৰা এটো বনুৱাটো তুমি কেনেকৈ গম পাবা যে এই ক্যাপাসিটৰ কম্বিনেশনবোৰ কেনেকৈ হৈ আছে কেইটা ক্যাপাসিটৰ আছে কেনেকৈ কম্বিনেশন হৈ আছে সেইখিনি বুজি পাটোৱে মেইন কথা ওকে সো আজি আমি এইখিনি পঢ়িলো তো আৰু এটা নিউমেৰিকেল মই দেখাব পাৰো তোমালোকক if time permits সাবাদেই ধৰা এইটো এটা ক্যাপাসিটৰ ইয়াৰ ক্যাপাসিটেন্স ধৰা c1 ইয়াৰ পৰা আন দুটা ক্যাপাসিটৰ গৈছে ইয়াৰ ক্যাপাসিটেন্স c2 আৰু ইয়াৰ ক্যাপাসিটেন্স c3 ঠিক আছে ওকে এতিয়া a point to potential ধৰা v1 okay a point to potential v2 আৰু a point to potential v3 okay মোক লাগে potential at point p find potential at p
পিৰ পটেনশিয়াল কিমান হেতু লাগে আচ্ছা সোয়া ইয়াত কি কৰিবা জানা ধৰা তুমি এই C1 ৰ মাজেদি কিউ চাৰ্জ গৈছে বুলি ধৰি লোৱা কিউ চাৰ্জ গৈছে ওকে ইয়াত কি হ'ব কিউ চাৰ্জটো দুভাগ হৈ যাব এফালে আধা যাব এফালে আধা যাব আধা মানে সমানে ভাগ হ'ব বুলি কোৱা নাই এটা পাৰ্ট এফালে যাব এটা পাৰ্ট এফালে যাব সো মই ইয়াৰ থ্ৰুদি যোৱা চাৰ্জটোক যদি ইয়াৰ থ্ৰুদি যোৱা চাৰ্জটো যদি মই q1 বুলি কওঁ মানে চাৰ্জটো c1 দেন q1 ইজ ইকুৱেল টু q2 প্লাস q3 হ'ব q2 মানে কি চাৰ্জ থ্ৰু c2 and q3 মানে কি চাৰ্জ থ্ৰু c3 ওকে ল অফ কনজাৰভেচন অফ চাৰ্জ তোমালোকে জানাই নহয় এফালে যেটো চাৰ্জ গৈছে হেতুৱে দুভাগ হৈ দুইটাই পাব সো এই দুইটাই পোৱা চাৰ্জ ইজ ইকুৱেল টু চাৰ্জ থ্ৰু দিস ক্যাপাসিটৰ বুজি পাইছা না সো q1 ইজ ইকুৱেল টু q2 প্লাস q3 এই দুটা ৰেডিয়েশন ইমানখিনি হ'ব লাগিব নহলে চাৰ্জ ক'লে গ'ল ওকে পয়েন্ট p টো চাৰ্জ হোল্ড কৰি থব নোৱাৰে এটো ক্যাপাসিটৰ নহয় এটো পয়েন্ট হে ওকে সো q1 ইজ ইকুৱেল টু q2 প্লাস q3 এতিয়া তোমালোকে ফৰ্মুলা পাইছিলা নহয় q ইজ ইকুৱেল টু cv c টো কি হয় ক্যাপাসিটেন্স আৰু v টো কি হয় পটেনশিয়াল ডিফাৰেন্স সো আইডিয়া q1 is equal to c মানে q1 to কি charge on this capacitor so c মানে c1 v মানে potential difference সদায় higher potential minus lower potential charge এফালে flow হৈছে হয় নহয় এফালে flow হৈছে so potential charge always flows from higher potential to lower potential positive charge যদি flow হৈছে তো আসলতে কি হয় এটো it goes along the direction of current so current always flows from higher potential to lower potential higher to lower charge এনেকে flow হৈছে higher rate so বলি কি v1 minus vp potential at point p ha is equal to q2 cv c মানে c2 v মানে কি again potential difference higher minus lower কারণ charge এনেকে flow হ'ব from higher potential to lower potential so মই লিখিম vp minus v2 cv v মানে potential difference q3 again cv c মানে c3 v potential difference again potential difference means higher potential minus lower potential here potential আমি নাজানো vp বুলি ধৰিছো vp minus v3 okay এতিয়া ইয়াক simplify কৰি দিয়া c1 v1 minus c2 vp is equal to c2 vp minus c2 v2 plus c3 vp minus c3 v3 তো এটা কাম কৰা দিয়া এটা কি কৰা c1 v1 আছেই নহয় এফালে থাকিব দিয়া c2 v2 তো এফালে লৈ আনা প্লাস হৈ গল c3 v2 তো এফালে লৈ আনা প্লাস হৈ গল এতিয়া c2 vp এফালে আছে c1 তো কত গল এইটো সো c1 vp c2 নহয় c1 into vp না c1 vp এটো হেফালে পঠিয়াই দিয়া প্লাস হৈ যাব এটো আছে ওকে তো এটা এটা কাম কৰা ইয়াৰ পৰা vp কমন লৈ লোৱা তো vp কমন লৈ ললে মই এফালে পৰা লিখিছো হা vp কমন লৈ ললে কি থাকিলে c1 + c2 + c3 পঠিয়াই দিয়া ডিনোমিনেটৰ আহি যাব হৈ গল পাই গল so what is the potential at point p so c1 v1 + c2 v2 + c3 v3 divided by c1 + c2 + c3 you can take it as a formula এটো ফর্মুলা নিচিনা ইউজ কৰিব পাৰিবা ওকে সো এটো পিছতো লাগিব গম পাবা তোমালোকে সো এটো ফর্মুলা নিচিনা ইউজ কৰিব পাৰিবা সো তুমি যদি এই n পার পয়েন্ট কিটাৰ পটেনশিয়াল জানা ইয়াৰ জানা n পয়েন্ট কিটাৰ পটেনশিয়াল জানা ক্যাপাসিটেন্স কিটা জানা তো ইয়াত তুমি পটেনশিয়াল উলিয়াই লব পাৰিবা ফর্মুলা হল এটো c1 v1 plus c2 v2 plus c3 v3 divided by c1 + c2 + c3 bas okay so এখিনি পঢ়িলো আজি so next classত আমি আৰু অলপমান নিউমেৰিকেল কৰিম thank you have a nice day bye